Hello everyone, good morning. Ako agorabasale kuriya hisu mane pregnancy recovery hoar ki 10 number din. Ama already bas dekha hoy gose ke swar aru moyo okoman enike uthi bangeli bot tapke. Hoisu aru video sido banabo para lahe dile ten din jabo parin jehetu hi aru bondho ase ema complete hoilo. Tar pisot apnalokor be bhal bhal video ahibo. Bhabisu channel tu ase ki alop kon dinu korule chesta koru je mane tumi ajori holu. আৰু আজি 10 নম্বৰ দিন কেছুৱা হৈ আছে আৰু প্ৰেগনেন্সিত ইমানেই গৰম আজিহে অকণমান দিনৰ বতৰটোৱে শান্ত ইফালে ছাইডত আমাৰ ঘৰৰ ছাইডতে পথাৰ আৰু এইটো হৈছে ইনকমপ্লিটেড ৰুম এটা তাতে অকণমান বতাহ বলি থাকে ক্ষেত্ৰে আহি ভিডিঅ'টো ষ্টাৰ্ট কৰি দিওঁ আৰু পোনপ্ৰথমে যিসকলে মোৰ খবৰটো পোৱাৰ পিছত মোক শুভকামনা জনাইছে আৰু আশীৰ্বাদ কৰিছে তেওঁলোকলৈ বহুত বহুত ধন্যবাদ জনাইছোঁ আৰু ভিডিঅ'বোৰ কণ্টিনিউ দিম বুলি ভাবি ষ্টাৰ্ট কৰি দিছোঁ বতৰটো ঠাণ্ডা যিহেতু মানুহজনীও অকণ ভাল হৈছোঁ এতিয়া 9টা বাজি গ'ল ব্ৰেকফাষ্ট কৰি মেলি আজৰি আজি যিহেতু দেওবাৰ গতিকে ভিডিঅ'বোৰ এতিয়াৰ পৰা গণেশ তাকে পাব বুলি ভাবিছোঁ আৰু ভাল ভাল ভিডিঅ' পাব যেতিয়া যাম আচলতে এও ওলাই যাবলৈ পোৱা নাই মোৰ লগত লাগি অলপ যেতিয়া ৰিকভাৰী আৰু অলপ কম তাৰপিছত যাম আৰু এইফালে আমাৰ হিয়া হিয়াৰ ভনীয়েক শুই আছে বৰষুণৰ গোন্ধ পাই চাই থাকিব আজি ভিডিঅ'টো আৰু তাৰ আগতে কি কৰিছোঁ বাছ দেখুৱাৰ ভিডিঅ' অকণমান কৰি ৰাখিছিলোঁ সেইকাৰণে আপোনালোকৰ বাবে আগবঢ়াইছোঁ প্ৰথমে সেইখন চাই লওক আজি কি আছে আমাৰ ঘৰত বেবি সকাম আছে নেকি হেল্ল' আজি বহু দিনৰ মূৰত এয়া একদম আগফালখন দেখিছো হয় নে লক্ষী বা আগফালখন দেখিছো এফালে আমাৰ আগফালৰ সেইগৰাকী পাকঘৰ এবাৰ পাকঘৰ পৰা চাই দিয়ক চাওক আকৌ এতিয়া ৰেডি হৈ আছো আমি কণমানিজনীক বাছ দেখুৱা কাম কণ কৰিবলৈ মায়ে ৰেডি কৰিছে চব গা মূৰ ধুই একদম আজি অকণমান ভাল ভাল লাগিছে আৰু এতিয়া আগৰ অৱস্থালৈ আহিছোঁ চাই থাকিব এয়া হৈছে বাছ দেখুৱাৰ দিনাখনৰ ভিডিঅ' অকণমান কৰি ৰাখিছিলোঁ ভাবিলোঁ ছোৱালীজনীৰ মেমৰিখিনি অকণমান ইয়াতে সঞ্চয় কৰি ৰাখোঁ যিহেতু তাই ডাঙৰ হ'লে চাব পাৰিব হেয়াৰ টাইমত কৰিবলৈ নহ'লেই বাৰু এতিয়া অকণমানিজনীৰ ভাগৰে এইখিনি ধৰি ৰাখিলোঁ আপোনালোকলৈও আগবঢ়াইছোঁ নাভাবিব আকৌ কিনো এইবোৰ দেখুৱাইছে বুলি বাছ দেখুৱা দিনা পৰ্ব আৰু এয়া আমাৰ হৈছে ৰীতি নীতি পৰম্পৰা ৰক্ষা কৰি কণমানিজনীক বাছ দেখুৱা পৰ্ব হৈ গ'ল তাত যিখিনি নিয়ম কৰিব লাগে সেইখিনি জনাই নজনাই আমি কৰিছোঁ আৰু যদি ইয়াত কিবা আৰু ভুল হৈছে আপোনালোকে যদি কোনোবাই জানে জনাব পিছলৈ আমি শুধৰাবলৈ পাৰিম বা এনেদৰে কৰে চাগে আগতেও কৰিছে মাহঁতে জানে তেনেদৰে কৰিলে গতিকে ময়ো ভাবিলোঁ আপোনালোকৰ আগতে কণমানিজনীৰ বাছ দেখুৱা পৰ্ব অকণমান ধৰি ৰাখি ভিডিঅ' হিচাপে আগবঢ়াওক আশীৰ্বাদ কৰিব তাইক এই হৈছে আমাৰ বেবীৰ 8 নম্বৰ দিন কালি বাছ দেখুৱা হৈ গ'ল ভাবিলোঁ অকণমান ভিডিঅ' কৰি ৰাখোঁ আৰু আজি আহিছে আমাৰ এফালে অংগনবাদী স্কুলৰ বাইদেউ খবৰ কৰিবলৈ তাৰপৰা আহিছে এফালে আমাৰ আশা বাইদেউ যিগৰাকীয়ে মোক নেকি পুৰা খবৰ খাতি লৈ মেলি আছিলেহি এতিয়া খবৰ কৰিবলৈ আহিছে বেবী হোৱাৰ আৰু ধুনীয়াকৈ বেবী চালে মেলিলে ভাবিছোঁ সেই আশা বাইদেউগৰাকীক চিনাকি কৰি দিওঁ আমাৰ এয়া ধুনীয়াকৈ একদম অহাৰ কাৰণে ধন্যবাদ দিছোঁ দেই সেয়া
আপোনালোকে নিশ্চয় চালে বাজিখোৱা ভিডিঅ'খন। তাৰপিছত এতিয়া হৈছে আজি দেওবাৰ, যিহেতু আমাৰ এই কাষৰে এটা গুণগুণে আৰু খেলুৱৈ মানে এইটোকে লৈ খেলি মেলি আছে, আৰু যিহেতু বন্ধ দুইটা, সিহঁতি কি কৰিছে অকণ চাই লওঁ। হওক, এইফালে এয়া শুই আছে কণমানি আমাৰ, এইফালে ঐ নকৰিবা আকৌ নেকি গুডি গুডি গুনগুনে গা কিবা এটা বৰগীত কে গা দুইটাই গা আকৌ তেতিয়াহে ওলাবি ভিডিঅ'। দেওবাৰে দেওবাৰে গাব লাগে গা গাইছো কাৰণ ৰব দে, মই কিতাপখন লাইছো হৈছে তাৰপা। অ এতিয়া গুণগুণে গাব বৰগীত, গা গা গা, ভণ্টিহঁতে দুইটাই গা গা গা। দুপৰীয়া ভাত পানী খাই মেলি আজৰি হৈ এয়া বিচনাত পৰিছো আমাৰ দুজনী বেটীৰ লগত। এইফালে এইকণ অকণমানি কণ, এইফালে আমাৰ ডাঙৰ বেটী ধুনীয়াকে অথনি গান চান গালে মেলিলে, তাৰপিছত খানা খালে, তাৰপৰা এতিয়া মাকৰ লগত দুইজনী শুবলৈ আহিছে। আমাৰ এইফালে অকণমানিজনী আমনি কৰিছে, তাইক ফুচুলাই লওঁ, তাৰপিছত আকৌ লগ পাই আছো। এতিয়া ডিউটি এইটোৱে হৈছে আৰু আমাৰ দুটা বেটীক চম্ভালা। কি হল কি হল কান্দে না কান্দে না কান্দে না কান্দে ও ও ও Hey!
প্রিয় ভিউয়ার সকল আশা করো ভিডিওটি চাই ভাল পালে আর এটা যেহেতু একদিন ঘরতে আসো অলপনলে এনেদরে ঘরতে থাকবে লাগবে গতি আমার কনমানি রজনীক লো আপনার মানে ভিডিওটা আগবহালো আর তাইর এই স্মরণীয় মুমেন্টস খিনি মূর ভিডিওর জড়িয়ে সঞ্চয় করে রাখিল যাতে ডাঙর হলে তাইও চাব পারে আমিও মনত পেলাব পো আশা করো আপনাদেরও চাই ভাল পালে আর আমার কনমানিজনীর নামটো কথা সুদিছিল ভিডিওত তাইর নামটো হয়েছে আয়ুশ্রী আর আমার কনমানিজনীর বায়কর নামটো হয়েছে মরিশ্রী গতি দুইটার নাম মিলি গেছে আর এগিপকি হয়েছে বায়ক ভনীক দুইজনীয়ে মরা ফটো ভাবিল এটা দি দিওঁচোন আশা করো ভিডিওটি চাই ভাল পালে ভাল লাগলে লাইক কমেন্ট শেয়ার আর মোর চ্যানেলটো সাবস্ক্রাইব করে দিবলে নাপাহরিব যাতে ভবিষ্যতে মই এটা ভাল ভাল ভিডিওবিলাকৰ নোটিফিকেশন আপোনালোকে পোনপ্রথমে লাভ করে তার বেল আইকনটো প্রেস করে অল করে দিব তেন্তে আজিলৈ আহিছোঁ পুনৰ নতুন এটা ভাল ভিডিওৰ সৈতে আকৌ লগ পাম বাই বাই।